नमस्कार मैं उत्पल आपुनी एतिया गीत कविता छबिरे शासक पक्षक प्रश्न करिब नोवारिब आपुनी शासक पक्षर प्रति तेने कोनो माध्यमेरे प्रश्न उत्थापन करिब नोवारिब जदि तेने कोनो दुहाहक आपुनी करे तेने होले आपुनार ठिकना होयतु हबो कारागार एई मुहूर्तत होय आपुनी सरकारी मानु हबो लागिब नहय आपुनी मने मने थाकिब लागिब देशर सकलो सम्पत्तिर व्यक्तिगतकरण करार चेष्टार विपरीते गायक शिल्पी कला कुखली आदिक सकलोके सरकारीकरण करार प्रक्रिया अब्याहत आछे আজি যদি বিষ্ণুপ্রসাদ ৰাভা বা ভূপেন হাজৰিকা জীৱিত থাকিলহেঁতেন তেনেহ'লে তেওঁলোকৰ ঠিকনা যে কাৰাগাৰ হ'লহেঁতেন সেয়া নিশ্চিত বিষ্ণুপ্রসাদ ৰাভাৰ লগতে সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকায়ো এনে বহু গীত গাই গৈছে যি শাসক পক্ষক প্ৰশ্ন কৰে যি শাসক পক্ষক বিব্ৰত কৰে আজি জনতাৰ মাজত থকা তেওঁলোকৰ প্ৰভাৱৰ বাবে শাসক পক্ষই তেওঁলোকক স্বীকৃতি দিবলৈ বাধ্য যদিও ভিতৰি যে সন্তুষ্ট সেই কথা ক'ব পৰা নাযায় বিষ্ণুপ্রসাদ ৰাভা ভূপেন হাজৰিকাৰ এটি অসমাপ্ত বিপ্লৱৰ নাম যি যুগে যুগে প্ৰাসংগিক সাম্প্রতিক সময়তো দেশত তেনে প্রতিবাদী হত্যাৰ তেনে সমাজ দায়বদ্ধ সমাজৰ স্বৰূপ উদঙাই দিয়া শাসক পক্ষক প্ৰশ্নৰে থকা হৰকা কৰা দুই এগৰাকী বিদ্রোহী শিল্পী আমি দেখা পাওঁ যি নিজৰ গীতেৰে সমাজখনক জাগ্ৰুক কৰি আহিছে আমি নচিকেতাৰ নাম বা বিহাৰৰ বিদ্রোহী গায়িকা নেহা সিং ৰাথোৰৰ না কথা ক'ব পাৰোঁ বিহাৰৰ নেহা সিং ৰাথোৰে উত্তৰ প্ৰদেশ বা গুজৰাটৰ বিধানসভা নিৰ্বাচনৰ পূৰ্বে কেইবাটাও এনে গীত গাইছিল যি উত্তৰ প্ৰদেশৰ যোগী চৰকাৰ বা গুজৰাট চৰকাৰক বিভিন্ন প্ৰশ্নৰে থকা হৰকা কৰিছিল নেহা সিং ৰাথোৰৰ গীতসমূহ আছিল তীব্ৰ ব্যংগাত্মক তেনে এটা গীত আছিল ইউপি মে কাবা আৰু এই গীতটোৰ বাবে এতিয়া হয়তো কাৰাগাৰলৈ যাব লাগিব নেহা সিং ৰাথোৰ নেহা সিং ৰাথোৰলৈ ইতিমধ্যে আৰক্ষীয়ে নটিচ জাৰি কৰিছে এই গীতটোৰ জৰিয়তে নেহা সিং ৰাথোৰে সমাজত ঘৃণা বিয়পাৰ অভিযোগ উত্থাপন হৈছে অৰ্থাৎ আপুনি এতিয়া বিষ্ণুপ্রসাদ ৰাভা বা ভূপেন হাজৰিকাৰ দৰে গীত গালে আপোনাৰ ঠিকনা হ'ব কাৰাগাৰ আপুনি আপোনাৰ সৃষ্টিৰ জৰিয়তে কোনো ব্যংগ কৰিব নোৱাৰিব আপুনি আপোনাৰ কোনো সৃষ্টিৰ জৰিয়তে শাসক পক্ষক প্ৰশ্ন কৰিব নোৱাৰিব বিব্ৰত কৰিব নোৱাৰিব কাৰণ তেনে সৃষ্টিলৈ ভয় কৰে চৰকাৰে শুনি লওক নিৰ্বাচনৰ পূৰ্বে ব্যাপক জনপ্ৰিয়তা লাভ কৰা নেহা সিং ৰাথোৰৰ সেই বিশেষ গীতটোৰ কিয় দাংশ अरे बाबा के दरबार बा खत्म रोजी गैर बा हाथ रस के निर्णय जो हत लड़की के परिवार बा अरे का बा यूपी में का बा कोरोना से लाखन मर गईले लासन से गंगा भर गईले कोरोना से लाखन मर गईले लासन से गंगा भर गईले टिकठी या कफन नोचत कुकुर बिलार बा हे बाबा का बा यूपी में का बा मंत्री के बेटवा बड़ी रंगदार बा मंत्री के बेटवा बड़ी रंगदार बा किसानन के छाती पे रंगत मोटर कार बा ए चौकीदार बोला के जिम्मेदार बा का बा यूपी में का बा रामराज के झांकी बा काशी मथुरा बाकी बा रामराज के झांकी बा काशी मथुरा बाकी बा गोरखपुर में खून से रंगल गोतल पूरा खाकी बा का बा यूपी में का बा जय श्री राम के जाप बा और सगरो बैठल खाप बा जय श्री राम के जाप बा और सगरो बैठल खाप बा मंदिर मस्जिद में ठानल गइल रार बा और का बा यूपी में का बा जिंदगी झंड बा फिर भी घमंड बा আৰু এই গীতটোৰ জৰিয়তে সমাজত ঘৃণা বিয়পোৱাৰ অভিযোগ এইগৰাকী নেহা সিং ৰাথোৰৰ বিৰুদ্ধে তেওঁক নটিচ দিবলৈ এইদৰে আৰক্ষীৰ দল গৈ উপস্থিত হয় গায়িকা নেহা সিং ৰাথোৰৰ বাসগৃহত परेशान करवा रहा है आप लोगों को भाई ये तो आप परेशान कर रहे हैं हम क्यों परेशान मैं करवा रही नहीं मैं तो नहीं करवा रही हूँ आपको लग रहा है तो फोटो भी खींच लीजिए फोटो नहीं देना है एक नोटिस करना एक प्रति प्राप्त की এই নটিচখনত সোধা হৈছে সাতটা প্ৰশ্ন যে এই গীতটো তেওঁ নিজেই লিখিছেনে যদি তেওঁ নিজেই লিখিছে তেনেহ'লে তাক কেনেকৈ প্ৰমাণ কৰিব এই গীতটিৰ ভাৱাৰ্থৰ পৰা সমাজত পৰিব পৰা প্ৰভাৱৰ বিষয়ে তেওঁ জ্ঞাত নে অজ্ঞাত এনেধৰণৰ সাতটা প্ৰশ্ন হয়তো দেশত নিজে লিখা গীতৰ প্ৰমাণ বিচৰা এইটোৱেই প্ৰথম ঘটনা দেশ সমাজত স্বাধীনতাৰ পূৰ্বে বা স্বাধীনতাৰ পৰৱৰ্তী সময়ত সৃষ্ট এনে বহু গীত কবিতা ছবি ওলাব যাৰ ভাৱাৰ্থ উলিয়াবলৈ গ'লে সৃষ্টিকৰ্তাসকলৰ ঠিকনা হয়তো হ'ব যুগে যুগে কাৰাগাৰ নেহা সিং ৰাথোৰক এই প্ৰশ্নসমূহৰ উত্তৰ প্ৰদান কৰিবলৈ তিনিদিনৰ সময়সীমা বান্ধি দিছে আৰক্ষীয়ে তিনিদিনৰ ভিতৰত উত্তৰ প্ৰদান নকৰিলে বা উত্তৰসমূহ সন্তোষজনক নহ'লে তেওঁৰ বিৰুদ্ধে আইনী ব্যৱস্থা লোৱা হ'ব বুলিও উল্লেখ কৰা হৈছে প্ৰশ্ন হয় সমাজত ঘৃণা কোনে বিয়পাইছে প্ৰায়বোৰ গায়ক গায়িকা অভিনেতা অভিনেত্ৰী যি সময়ত চৰকাৰী হৈ গৈছে সেই সময়ত নেহা সিং ৰাথোৰৰ দৰে দুই এগৰাকী ব্যক্তি আছে যি মূল্যবৃদ্ধি বেৰোজগাৰ বুলডোজাৰ নীতিক লৈ শাসক পক্ষক প্ৰশ্ন কৰি আহিছে তেনে লোকসকলৰ গীতে সমাজত ঘৃণা অশান্তি বিয়পাইছে নে শাসক পক্ষৰ সাম্প্ৰদায়িক নেতা পালি নেতাসকলৰ বক্তব্যই ঘৃণা বিয়পাইছে
आरक्षीर नोटिस गई से ना।